আপুনি ইয়াতে কৰে ব্লকতে এই অফিচত আহি আছে এতিয়া নাই চাহ খাব গৈছিলে ইমান সোনকালে চাহ খাব লাগিলে আপুনি অঁ মানে আহি আছে আৰু আপুনি মই উপস্থিত আছো দলগাঁও শিয়ালমাৰী উন্নয়ন খণ্ড কাৰ্যালয়ত আৰু এই কাৰ্যালয়ৰ উন্নয়ন বিষয়াগৰাকীকে ধৰি যিটো কাৰ্যালয় আছে এই কাৰ্যালয়ত এই সময়ত প্ৰায় 11 বাজি যোৱাৰ পাছতো ইয়াতে কাৰ্যালয়ত কোনো লোক উপস্থিত হোৱা নাই মাত্ৰ কেইগৰাকীমান চতুৰ্থ বৰ্গৰ আৰু তৃতীয় বৰ্গৰ সহায়ক আছে আৰু এইটো আপুনি আমি কথা দেখুৱাব বিচাৰিছোঁ তিনিখনকৈ ইয়াত চকী আছে টেবুল আছে মাত্ৰ এগৰাকী আছে আৰু এই ধৰণে লোক আহিছে কিন্তু কোনো ধৰণে তেওঁলোকে যি কামত আহিছে সেই কামৰ পৰা তেওঁলোকে একো সুবিধা পোৱা নাই অন্য এটা আমি কথা দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইটো এটা কথা এই কথাটো সেই একেই ধৰণৰ কথা ইয়াতে 4-5 টেবুল আছে তথাপিতো এগৰাকীও ইয়াতে কৰ্মচাৰী নাই ঠিক একেধৰণে মই দেখুৱাইছোঁ যে চতুৰ্থ বৰ্গৰ সহায় চতুৰ্থ বৰ্গৰ কৰ্মচাৰীগৰাকীৰ বাহিৰে অন্যান্য কৰ্মচাৰী আমি ইয়াতে দেখিবলৈ পোৱা নাই আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে এইটো সমগ্ৰ কাৰ্যালয় এয়া সমগ্ৰ কাৰ্যালয়টোৰ চৌহদ আৰু এই চৌহদত আপোনালোকে দেখিছে বিভিন্ন লোক আছে আৰু বিভিন্ন ধৰণৰ কাৰ্যালয়ত এয়া দেখিছোঁ আমি এইটো এটা কাৰ্যালয় এই কাৰ্যালয়ৰ এইটো এটা কথা আৰু এই কথাটো যথেষ্ট কেইখন টেবুল আছে কিন্তু সেই টেবুলকেইখনতে আমি লক্ষ্য কৰিছোঁ যে কৰ্মচাৰী ইয়াতে মুঠ ইয়াতে 4 আছে আৰু বাকী 1 এইটো কথাটো নাই গতিকে এনেধৰণে আছে বাইদেউ মই আপোনাৰ পৰা জানিছো যে আপোনালোক কৰ্মচাৰী কিমান আমাৰ 27 তাৰ ভিতৰতে আপোনাৰ এতিয়া উপস্থিত কিমান গৰাকী আমাৰ এতিয়া 7 আহিছো 7 এতিয়া সময় কিমান হৈছে এতিয়াতো সময় আপোনাৰ কিমান 11 বাজিল আপোনাৰ উন্নয়ন এখন উন্নয়ন কেইগৰাকীও নাই না বাইদেউ কিজানি বাহিৰে বাহিৰে ফিল্ডত যোৱাৰ কথা আছে বাকী কেইজনমান ছুটিত আছে আৰু ফিল্ডতো আছে আমাৰ মানুহ আমাৰ গ্ৰাম সেৱা ফিল্ডত আছে তেওঁলোক মই এচিষ্টেণ্ট বিডিঅ আৰু ক্লাৰিকেলখিনি এজন ছুটিত আছে আৰু বাকী আহিছে এখেত আৰু 2 আহি আছে কিজানি মংগলবাৰৰ পৰা মানে 11 তেওঁলোকে আহিব থাকে আহি মানে গাড়ী চাড়ী কথা আছেতো অলপ অসুবিধা হয় তেনেকে যি সময়ত মই আপোনালোক দেখুৱাইছো ইয়াত এইটো খৰি ইয়াতে আছে খৰিটোৱে কিছু পৰিমাণে হ'লেও এইটো শ্ল' আছে কিজানি যিয়ে নহওক আমি এইটো খৰি দেখুৱাইছো আৰু এই কাৰ্যালয়টো দেখুৱালোঁ আপোনালোকক আৰু ইয়াৰ পৰাই যিটো কৰ্ম সংস্কৃতি চৰকাৰৰ ফালৰ পৰা অনুৰোধ জনাই থকা হৈছে যে কৰ্ম সংস্কৃতিৰ ওপৰত গুৰুত্ব দিয়ক কৰ্ম সংস্কৃতিৰ ওপৰত গুৰুত্ব দিয়ক এয়া হৈছে কৰ্ম সংস্কৃতিৰ নমুনা গতিকে এনেধৰণে দৰঙৰ বিভিন্ন কাৰ্যালয় বিভিন্ন চিকিৎসালয় এই ধৰণে চলি আছে য'ত নেকি কৰ্মচাৰীসকলে 11 পিছতহে তেওঁলোকে তেওঁলোকৰ যি নিত্য নৈমিত্তিক কাম থাকে কাৰ্যালয়ত সেই কাম কৰিবলৈ আহে।